আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। মই ৰাহুল শইকীয়া আৰু আজি মই আপোনালোকৰ কাৰণে এটা নতুন বিষয়বস্তু লৈ আহিছোঁ, গণিতৰ এটা নতুন বিষয়বস্তু লৈ আহিছোঁ, যিটো বিষয়বস্তু আপোনালোকৰ আগন্তুক এক্সামসমূহৰ কাৰণে অতি গুৰুত্বপূৰ্ণ। আমাৰ এইটো দ্বিতীয়টো ভিডিঅ' ক্লাছ, প্ৰথমটো অলৰেডি আমি আপলোড কৰিছোঁ। সেইটোত বিশেষকৈ আমি গণিতৰ কোনখিনি বিষয়বস্তু আগন্তুক এক্সামসমূহৰ কাৰণে অতি গুৰুত্বপূৰ্ণ সেই বিষয়বস্তুখিনি আমি আপোনালোকৰ কাৰণে আগবঢ়াইছিলোঁ। আৰু আজি দ্বিতীয় ক্লাছটোত মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ সংখ্যা প্ৰণালী, অতি গুৰুত্বপূৰ্ণ চেপ্টাৰ। ইয়াৰ পাছৰ পৰ্যায়ত আমি সংখ্যা প্ৰণালীৰ পাছত মেথছৰ আৰু কি গুৰুত্বপূৰ্ণ টপিক আছে সেইসমূহ লৈ আহিম। আজি আমি বিতংভাৱে চাম সংখ্যা প্ৰণালীৰ ভিতৰত মেথছৰ কোনখিনি বিষয়বস্তু পৰে আৰু কোনখিনি এক্সাম ৰিলেটেড বহুত গুৰুত্বপূৰ্ণ হয়। এতিয়া ইয়াত আপোনালোকে দেখা পাইছে সংখ্যা প্ৰণালী, তাৰপিছত কিছুমান সংখ্যাৰ প্ৰকাৰ লিখা আছে। আমি সেই প্ৰকাৰবোৰৰ বিষয়ে বিতংভাৱে এতিয়া ডিছকাছ কৰিম। প্ৰথম আপোনালোকে দেখা পাইছে স্বাভাৱিক সংখ্যা। আমি সকলোৱে জানো যিহেতু আমি নৰ্মেলি ডে টু ডে লাইফত যিবোৰ নাম্বাৰ সংখ্যা ব্যৱহাৰ কৰোঁ সেই সংখ্যাবোৰকে একচুৱেলি কি বুলি কোৱা হয়, স্বাভাৱিক সংখ্যা বুলি কোৱা হয়। অৰ্থাৎ স্বভাৱতে আমাৰ মনলৈ যিবোৰ সংখ্যা আহে সেই সংখ্যাবোৰক কি বুলি কোৱা হয়, স্বাভাৱিক সংখ্যা বুলি কোৱা হয়। এতিয়া স্বাভাৱিক সংখ্যা ক'ৰ পৰা আৰম্ভ হয় সেইটো এটা অতি গুৰুত্বপূৰ্ণ কথা। আপোনালোকে মন কৰিব, স্বাভাৱিক সংখ্যা আৰু পূৰ্ণ সংখ্যা প্ৰায় একে, জাষ্ট সৰু এটা ডিফাৰেণ্ট আছে। এতিয়া আমি প্ৰথম চাম স্বাভাৱিক সংখ্যা কাক কয়। স্বাভাৱিক সংখ্যাটো ইংলিছত কি বুলি কোৱা হয়, নেচাৰেল নাম্বাৰ, নেচাৰেল নাম্বাৰ। আৰু এইখিনি কি হয়, ক'ৰ পৰা আৰম্ভ হয়, ওৱানৰ পৰা আৰম্ভ হয়। স্বাভাৱিক সংখ্যা সদায় ওৱানৰ পৰা আৰম্ভ হয়। আৰু এনেদৰে ওৱান, টু, থ্ৰী, ফ'ৰ, ফাইভ, ছিক্স এনেদৰে গৈ থাকে আপ টু ইনফিনিটিলৈকে। অৰ্থাৎ স্বভাৱতে ডে টু ডে লাইফত ব্যৱহাৰ কৰা যিবোৰ সংখ্যা আছে সেই সংখ্যাবোৰকে কি বুলি কোৱা হয়, স্বাভাৱিক সংখ্যা। আৰু ইংলিছত কি বুলি কোৱা হয়, নেচাৰেল নাম্বাৰ বুলি কোৱা হয়। এতিয়া আমি দ্বিতীয়তে চাম পূৰ্ণ সংখ্যা কাক কয়। আমি এতিয়া গম পালোঁ স্বাভাৱিক সংখ্যা কাক কয়, নেক্সট আমি চাম পূৰ্ণ সংখ্যা কাক কয়। সেইখিনি সংখ্যাক পূৰ্ণ সংখ্যা কয় যেতিয়া স্বাভাৱিক সংখ্যাৰ লগত আমি জিৰ'টো এড কৰি দিওঁ। অৰ্থাৎ স্বাভাৱিক সংখ্যাখিনিৰ লগত যেতিয়া আমি জিৰ'টো এড কৰি দিওঁ তেতিয়া সেই সংখ্যাখিনি হৈ পৰে কি, পূৰ্ণ সংখ্যা। অৰ্থাৎ স্বাভাৱিক সংখ্যা ক'ৰ পৰা আৰম্ভ হয়, ওৱানৰ পৰা আৰম্ভ হয়। ওৱান, টু, থ্ৰী, ফ'ৰ, ফাইভ এনেদৰে এইখিনিৰ পৰা এইখিনি কি হয়, স্বাভাৱিক সংখ্যা। আৰু যদি আমি সেই স্বাভাৱিক সংখ্যাবোৰৰ লগত একটো যোগ কৰি দিওঁ, চৰি জিৰ'টো এড কৰি দিওঁ তেতিয়া সেই সংখ্যাৰ ঠপটো কি বুলি কোৱা হয়, পূৰ্ণ সংখ্যা বুলি কোৱা হয়। প্ৰথম আমি কি পালোঁ, স্বাভাৱিক সংখ্যা, দ্বিতীয়তে আমি কি পালোঁ, পূৰ্ণ সংখ্যা হ'ল। অৰ্থাৎ পূৰ্ণ সংখ্যাটোক ইংলিছত কি বুলি কোৱা হয়, হোল নাম্বাৰ বুলি, হোল নাম্বাৰ। কোনখিনি সংখ্যা এতিয়া পূৰ্ণ সংখ্যা, শূন্যৰ পৰা আৰম্ভ কৰি গোটেই স্বাভাৱিক সংখ্যাখিনিক একেলগে কি বুলি কোৱা হয়, হোল নাম্বাৰ অৰ্থাৎ পূৰ্ণ সংখ্যা বুলি কোৱা হয়। প্ৰথমতে আমি কি পাইছিলোঁ, স্বাভাৱিক সংখ্যা কাক কয়, আৰু সেই স্বাভাৱিক সংখ্যাখিনিৰ লগত যদি আমি শূন্যটো এড কৰি দিওঁ আৰু সেই সংখ্যাখিনি কি হৈ পৰে, হোল নাম্বাৰ। আৰু এই হোল নাম্বাৰখিনি যেন আমি দেখিলোঁ, আমি ডে টু ডে লাইফত যিমানখিনি অংক কৰোঁ এই হোল নাম্বাৰখিনি, হোল নাম্বাৰখিনি ইউজ কৰি পেলাই আমি ডে টু ডে লাইফত যিমানবোৰ অংক আছে সেই অংকখিনি সমাধান কৰোঁ। হ'ব, ইয়াৰ পাছত কি আছে, মৌলিক সংখ্যা। মই তাৰ আগতে এটা কথা কৈ দিছোঁ, ইয়াত এটা ইয়াৰ পৰা এটা কুৱেশ্যন প্ৰায় সুধি থাকে, কেইবাটাও কুৱেশ্যন সোধে, তাতকৈ চবতকৈ ইম্পৰ্টেণ্ট কুৱেশ্যনটো কি হয় মই সেইটো কৈছোঁ। প্ৰথম এনেকুৱা এটা কুৱেশ্যন সুধিব পাৰে, সবাতোতকৈ সৰু স্বাভাৱিক সংখ্যাটো কি হয়, এই কুৱেশ্যনটো সুধিব পাৰে, সবাতোতকৈ সৰু স্বাভাৱিক সংখ্যা কি হয়, ওৱান। ঠিক একেদৰে আকৌ সোধে, সবাতোতকৈ সৰু পূৰ্ণ সংখ্যা বা হোল সংখ্যা কোনটো, সবাতোতকৈ সৰু পূৰ্ণ বা হোল সংখ্যা কোনটো, শূন্যটো। হ'ব, এতিয়া আৰু এটা কুৱেশ্যন, সবাতোতকৈ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল, সকলো স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা হয়নে,
হকলো স্বাভাবিক সংখ্যাই পূর্ণ সংখ্যা হয় নে হেতু যদি খুদে তেতিয়া হবো কি অ্যানসারটো হয় কারণ গুটি স্বাভাবিক সংখ্যাখিনি কোত সময় আছে পূর্ণ সংখ্যাত সময় আছে যদি আপোনা কোয়েশনটো এনেদৰে খুদে হকলো পূর্ণ সংখ্যা স্বাভাবিক সংখ্যা হয় নহয় তেতিয়া কিন্তু হয় বুলি কলে অ্যানসারটো ইনকারেক্ট হবো কিয়নো ইয়াত শূন্য এটা বেছি কৈ আছে ইয়াত শূন্য এটা নাই যেতিয়া আমি শূন্যটো স্বাভাবিক সংখ্যার লগত এড করেছিল তেতিয়া সেই সংখ্যাখিনি কি হয়ে গৈছিলে পূর্ণ সংখ্যা হয়ে গৈছিলে গতিকে কি কব পাৰো আমি সকলো পূর্ণ সংখ্যাই স্বাভাবিক সংখ্যা নহয় হব নেক্সট দিয়া আছে মৌলিক সংখ্যা অর্থাৎ ইংলিশত কি বুলি কোৱা হয় প্রাইম নাম্বার এতিয়া আমি চাম প্রাইম নাম্বার বা মৌলিক সংখ্যা কাক বোলা হয় হব তার আগতে আমি জানি লব লাগিব মৌলিক সংখ্যার জনার আগতে আমি জানি লব লাগিব উৎপাদক কাক কয় বা ফ্যাক্টর কাক কয় উৎপাদক বা ফ্যাক্টর কাক কয় ফ্যাক্টর অসমীয়াত কি বুলি কোৱা হয় উৎপাদক উৎপাদক কাক কয় সাপোজ এটা সংখ্যা আছে মই ধৰি ললো দুই এই দুই সংখ্যাটোক কি কি সংখ্যাৰে হৰণ কৰিব পাৰো আমি দুই সংখ্যাটোক আমি কি কি সংখ্যাৰে হৰণ কৰিব পাৰো এক নম্বৰ ওৱানেৰে ইয়াক হৰণ কৰিব পাৰো ওৱানে দুইক ডিভিজিবল হয় ঠিক একেদৰে আৰু কিহে পাৰো দুইৰে পাৰো অৰ্থাৎ সেই সংখ্যাটো নিজেই পাৰে ঠিক আছে গতিকে আমি যেন পালোঁ ওৱান এণ্ড টু যি দুটা সংখ্যাই কি হৈছে দুইক হৰণ কৰিব পৰা যায় আৰু সেই দুটা সংখ্যাকে কি বুলি কোৱা হয় দুইৰ উৎপাদক বুলি কোৱা হয় যি দুটা সংখ্যাৰে সেই সংখ্যাটোক কি কৰিব পাৰি হৰণ কৰিব পাৰি সেই সংখ্যা দুটাকে কি বুলি কোৱা হয় উৎপাদক বা ইংলিছত কি বুলি কোৱা হয় ফেক্টৰ বুলি কোৱা হয় হল এতিয়া আমি গম পালোঁ উৎপাদক কাক কয় হ'ব এতিয়া আমি চাম প্ৰাইম নাম্বাৰ অৰ্থাৎ মৌলিক সংখ্যা কোনবোৰ হয় প্ৰাইম নাম্বাৰ বা মৌলিক সংখ্যা কোনবোৰ হয় এতিয়া আমি চাম এতিয়া যেন মই ক'লোঁ উৎপাদক সেই উৎপাদকৰ পৰাই আমি মৌলিক সংখ্যাবোৰ নিৰ্ণয় কৰিব পাৰোঁ ছাপ'জ এটা সংখ্যা আছে সেই সংখ্যাটোৰ উৎপাদক মাত্ৰ দুটা ছাপ'জ এটা সংখ্যা আছে সেই সংখ্যাটোৰ যদি দুটা উৎপাদক থাকে তেতিয়া আমি সেই সংখ্যাখিনি কি বুলি ক'ম মৌলিক সংখ্যা বা প্ৰাইম নাম্বাৰ বুলি আমি ব্যৱহাৰ কৰি থকা সংখ্যা প্ৰণালীত যিমানবোৰ তেনেধৰণৰ সংখ্যা আছে যাৰ উৎপাদক দুটা আৰু সেই সংখ্যাখিনি কি হ'ব মৌলিক সংখ্যা বা প্ৰাইম নাম্বাৰ তো এনেকুৱা সংখ্যা কি কি আছে দুইটো আমি ক'ব পাৰোঁ দুই কাৰণ দুইৰ উৎপাদক কেইটা দুটা ওৱান এন আৰু আনটো কি হ'ব দুই অৰ্থাৎ সংখ্যাটো নিজে ঠিক একেদৰে তিনি তিনিৰ উৎপাদক কেইটা ওৱান আৰু কি হ'ব থ্ৰী ঠিক একেদৰে নেক্সটটো কি হ'ব ফ'ৰ নহয় ফাইভ হ'ব ফাইভৰ উৎপাদক কেইটা দুটা ওৱান ফাইভ ঠিক একেদৰে ছেভেনটো ওৱান এণ্ড ছেভেন ঠিক একেদৰে নাইন নাইন নহয় কাৰণ নাইনৰ উৎপাদক দুটাতকৈ বেছি ইলেভেনটো হ'ব ইলেভেনৰ উৎপাদক কেইটা দুটা ওৱান এণ্ড ইলেভেন আৰু এনেদৰে গৈ থাকিব যিবোৰ সংখ্যাৰ কি হ'ব উৎপাদক দুটা থাকে সেই সংখ্যাবোৰকে কি বুলি কোৱা হয় মৌলিক সংখ্যা বা প্ৰাইম নাম্বাৰ বুলি কোৱা হয় ইয়াৰ পাছত আমি চাম যৌগিক সংখ্যা কোনবোৰ যৌগিক বা ইংলিছত কি বুলি কোৱা হয় কম্প'জিট নাম্বাৰ কম্প'জিট নাম্বাৰ আমি যেতিয়া মৌলিক সংখ্যাৰ বিষয়ে পঢ়িছিলোঁ তেতিয়া আমি পাইছিলোঁ যিবোৰ সংখ্যাৰ উৎপাদক দুটা থাকে বা ফেক্টৰ দুটা থাকে সেই সংখ্যাবোৰকে কি বুলি কোৱা হয় মৌলিক সংখ্যা বা প্ৰাইম নাম্বাৰ বুলি কোৱা হয় যদি দুটাতকৈ বেছি থাকে বা তিনিটা থাকে বা তিনিটাতকৈও বেছি থাকে সেই সংখ্যাবোৰক কি বুলি কোৱা হয় যৌগিক সংখ্যা বুলি কোৱা হয় মোৰ দেন টু যদি ফেক্টৰ থাকে তেতিয়া আমি সেই সংখ্যাবোৰক কি বুলি ক'ম যৌগিক সংখ্যা বুলি তো তেনেকুৱা সংখ্যা কি কি আছে প্ৰথম আমি দুইৰ বিষয়ে গম পালোঁ তিনিৰ বিষয়ে গম পালোঁ গতিকে কি হ'ব নেক্সটটো ফ'ৰ হ'ব গতিকে ফ'ৰ কি হ'ব প্ৰথম যৌগিক সংখ্যা অৰ্থাৎ সবাতোতকৈ সৰু যৌগিক সংখ্যাটো কি হ'ব ফ'ৰ কাৰণ ফ'ৰৰ কেইটা আছে ওৱানে যায় হৰণ ফ'ৰক দুইয়ে যায় আৰু ফ'ৰে যায় মৰ দেন টু
অর্থাৎ ইয়ার সারির উৎপাদক কেটা দুটাতকৈ বেছি 1 2 4 অর্থাৎ তিনিটা উৎপাদক আছে সারির গটিকে মই কৈছিলু যদি উৎপাদক দুটাতকৈ বেছি থাকে সেই সংখ্যাবোৰক কি বুলি কোৱা হয় যৌগিক সংখ্যা বা কম্পোজিট নাম্বার বুলি কোৱা হয় গটিকে কম্পোজিট নাম্বার প্ৰথমটো কি পালো আমি সারি পালো তাৰ পিছত কি আহিব ছয় আহিব ছয়ৰ বেছি দুটাতকৈ বেছি থাকে উৎপাদক বা ফেক্টৰ বেছি থাকে তাৰ পিছত কি আহিব আঠ আহিব তাৰ পিছত কি আহিব ন আহিব এনেদৰে গৈ থাকিব মই এইখিনিতে এটা কথা কব বিচাৰিছো আপোনালোকক এটা কুৱেশ্চন এক্সাম সমূহত আহে সেই কুৱেশ্চনটো হৈছে সবাতুতকৈ সৰু মৌলিক সংখ্যা কি সবাতুতকৈ সৰু মৌলিক সংখ্যাটো কি তেতিয়া আমি কি বুলি কম সবাতুতকৈ সৰু মৌলিক সংখ্যাটো হৈছে 2 ঠিক একেদৰে আৰু এটা কুৱেশ্চন সুধে যুগ্ম মৌলিক সংখ্যাটো কি যুগ্ম মৌলিক সংখ্যাটো কি তেতিয়া হলে কি হ'ব আনসারটো একেটাই যুগ্ম মৌলিক সংখ্যাটো হৈছে 2 আৰু আৰু এটা কুৱেশ্চন সুধে অযুগ্ম মৌলিক সংখ্যাটো কি অযুগ্ম সবাতুতকৈ সৰু মৌলিক সংখ্যাটো কি অযুগ্ম সবাতুতকৈ সৰু মৌলিক সংখ্যাটো কি আমি ইয়া দেখিছো 2 হৈছে এটা কি যুগ্ম সংখ্যা গটিকে সবাতুতকৈ সৰু মৌলিক সংখ্যাটো হৈছে যুগ্ম গটিকে যুগ্ম মৌলিক সংখ্যাটো কি আছিল 2 আছিল কিন্তু যদি কোয়েশ্চনটো এনেদৰে সুধে সবাতুতকৈ সৰু অযুগ্ম মৌলিক সংখ্যাটো কি তেতিয়া আনসারটো কি হ'ব 3 সবাতুতকৈ সৰু অযুগ্ম মৌলিক সংখ্যাটো হৈছে কি 3 ঠিক একেদৰে যৌগিক সংখ্যাৰ পৰা এটা কুৱেশ্চন সুধিব পাৰে সবাতুতকৈ সৰু মৌলিক সৰি যৌগিক সংখ্যাটো বা কম্পোজিট নাম্বাৰটো কি হয় সবাতুতকৈ সৰু যৌগিক সংখ্যাটো কি হ'ব তেতিয়া হলে 4 হ'ব এতিয়া আমি তাৰ পাছলৈ আহিছো অখণ্ড সংখ্যা কাক কয় বা ইংলিছত ইয়াক কি বুলি কোৱা হয় ইন্টিজাৰ বুলি কোৱা হয় ইংলিছত কি বুলি কোৱা হয় ইন্টিজাৰ বুলি কোৱা হয় সাপোজ A আৰু B ধৰি ললো আমি A আৰু B দুজন ব্যক্তি বা দুজন পার্সন A and B be the two person ঠিক আছে A আৰু B ধৰি ললো দুজন ব্যক্তি সাপোজ A ৰ হাতত আছে 10 টকা ঠিক একেদৰে B ৰ হাতত আছে 10 টকা এতিয়া কি কৰিলে A B ক 2 টকা দি দিলে A B ক 2 টকা কি কৰিলে দি দিলে ঠিক আছে গতিকে 2 টকা যেতিয়া এ বিক দি দিলে তেতিয়া এৰ হাতত কি হৈ গল 2 টকা কমি গল আৰু সেই কমি যোৱাটোকে আমি এনেদৰে লিখিব পাৰো -2 ঠিক আছে তো সেইটোক আমি কেনেদৰে লিখিব পাৰো -2 হিচাপে লিখিব পাৰো অৰ্থাৎ এ বিক কিমান দিলে 2 টকা দি দিলে অৰ্থাৎ এৰ হাতত কি হৈ গল 2 টকা এটা কমি গল আৰু সেইটোক আমি কেনেদৰে লিখিব পাৰো -3 এটা 2 ৰ আগত দি পেলাই লিখিব পাৰো ঠিক একেদৰে বিয়ে এবাৰ কি কৰিলে বিয়ে 2 টকা পালে অৰ্থাৎ এ 2 টকা দিলে বিয়ে সেইটো পালে অৰ্থাৎ বিয়ে পালে মিন্স আমি ইয়াক এনেদৰে লিখিব পাৰো অৰ্থাৎ +2 দি পেলাই লিখিব পাৰো এৰ পৰা গল বিয়ে লাভ কৰিলে অৰ্থাৎ এ 2 টকা দিলে সেইটো আমি কেনেদৰে লিখিলো -2 আৰু বিয়ে পালে 2 টকা সেইটো আমি কেনেদৰে লিখিলো +2 দি পেলাই লিখিলো এই যেন মই লিখিলো -2 +2 এই সংখ্যাবোৰক কি বুলি কোৱা হয় ইন্টেজাৰ বা অখণ্ড সংখ্যা বুলি কোৱা হয় তো অখণ্ড সংখ্যা কোনবোৰ তেতিয়া হলে যোগ বিয়োগৰ পৰা ধৰি যিমানবোৰ সংখ্যা আছে সেই সংখ্যাবোৰক কি বুলি কোৱা হয় অখণ্ড সংখ্যা বুলি কোৱা হয় ঠিক কোনবোৰ হ'ব তেতিয়া হলে -3 ইয়াৰ পৰা গৈ থাকিব তো -2 -1 0টো এটা অখণ্ড সংখ্যা +1 +2 +3 এনেদৰে গৈ থাকিব অৰ্থাৎ যিমানখিনি পজিটিভ নেগেটিভ শূন্যক ধৰি সংখ্যা আছে সেই সংখ্যাবোৰক কি বুলি কোৱা হয় অখণ্ড সংখ্যা বা ইন্টিজাৰ বুলি কোৱা হয় ইয়াৰ পিছত আছে যুগ্ম সংখ্যা ইংলিছত কি বুলি কোৱা হয় ইভেন নাম্বাৰ বুলি কোৱা হয় যুগ্ম সংখ্যাবোৰক আৰু সেই যুগ্ম সংখ্যা কোনবোৰ যিবোৰ সংখ্যাক দুইৰে হৰণ কৰিব পৰা যায় সেই সংখ্যাবোৰক কি বুলি কোৱা হয় যুগ্ম সংখ্যা বুলি কোৱা হয় দুইৰে কোনবোৰ সংখ্যাক হৰণ যায় ষ্টাৰ্টিং 2 4 6 8 10 এই সংখ্যাবোৰক কি বুলি কোৱা হয় যুগ্ম সংখ্যা বুলি কোৱা হয় আৰু এটা মন কৰিব যদি কোনো এটা সংখ্যাৰ শেষত শূন্য থাকে সেই সংখ্যাবোৰ সদায় কি হয় যুগ্ম হয় ঠিক একেদৰে ইয়াত দিয়া আছে অযুগ্ম সংখ্যা তো অযুগ্ম সংখ্যা কি বুলি কোৱা হয় ইংলিছত অড নাম্বাৰ বুলি কোৱা হয় অড নাম্বাৰ এতিয়া অযুগ্ম সংখ্যা কোনবোৰ হ'ব মই কৈছিলোঁ
Zibur Hoinkak, Duire Horonzai, He Hoinkabura Kibulikwahoi, Zukmo Hoinka, or English of Kibulikwahoi, Iben number Bulikwahoi. Take Ekedore, your opposite to Zibur Hoinkak Duire Horon Nazai. Kunbur Hoinkak Duire Horon Nazai, Eco Duire Horon Zaine, Eco Duire Horon Nazai. Take Ekedore Tini Duire Horon Zaine, Tini Duire Horon Nazai. Take Ekedore, Pasok Duire Horon Zaine, Pasok Duire Horon Nazai. ঠিক একেদৰে 7 9 এই সংখ্যাবোৰ কি হ'ব তেতিয়া হলে অযুগ্ম সংখ্যা বা অড নাম্বাৰ হ'ব হ'ব এতিয়া আমি গম পালো কোনবোৰ সংখ্যা স্বাভাৱিক সংখ্যা কোনবোৰ সংখ্যা পূৰ্ণ সংখ্যা কোনবোৰ সংখ্যা মৌলিক সংখ্যা কোনবোৰ সংখ্যা যৌগিক সংখ্যা কোনবোৰ সংখ্যা অখণ্ড সংখ্যা কোনবোৰ সংখ্যা যুগ্ম সংখ্যা আৰু কোনবোৰ সংখ্যা অযুগ্ম সংখ্যা এতিয়া লৈকে আমি কেটা টাইপ পালো সাতটা টাইপ পালো আৰু কেটামান আছে মই সেইকেইটা কৈ আছো ইয়ার পাছত অতি গুরুত্বপূর্ণ সংখ্যার এটা টাইপ হইছে পরিমেয় সংখ্যা কি বলি কলু মই পরিমেয় সংখ্যা ইংলিশত কি বলি কোয়া হয় রেশনাল নাম্বার আর এ টি আই ও এন এ এল রেশনাল নাম্বার অতি গুরুত্বপূর্ণ পরিমেয় সংখ্যা এতিয়া কথাটো হল পরিমেয় সংখ্যা কোনবিলাক কোৱা হয় কোনখিনি সংখ্যা হৈছে পরিমেয় সংখ্যা আপোনালোকে এটা কথা দেখিছে ইয়াত মই যেটো ইংলিছত টার্ম লিখিছো তাত কি লিখা আছে রেশনাল নাম্বার ইয়াৰ পৰা আপুনি এটা কথা লক্ষ্য কৰক ইয়াত এটা ওয়ার্ড সন্নিবিষ্টিত হৈ আছে রেশনালৰ লগত সেটো হৈছে কি ৰেশিও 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 ওয়ার্ডটো কোড আছে রেশনালত আছে ঠিক আছে তো ৰেশিও মানে কি Ratio মানে কি ratio মানে আমি কি বুলি জানো অসমীয়াত অনুপাত অনুপাত এতিয়া যদি আপোনাক খোধে পরিমেয় সংখ্যা কি তেতিয়া আপুনি কব যে জিবুৰ সংখ্যাক অনুপাতৰ সহায়ত প্ৰকাশ কৰিব পাৰি সেই সংখ্যাবোৰ কি বুলি কোৱা হয় পরিমেয় সংখ্যা বুলি কোৱা হয় কি কলো মই জিবুৰ সংখ্যাক অনুপাতৰ সহায়ত প্ৰকাশ কৰিব পাৰি সেই সংখ্যাবোৰক কি বুলি কোৱা হয় পৰিমেয় সংখ্যা বুলি কোৱা হয় বা এটা ষ্টেণ্ডাৰ্ড ডেফিনিচন আছে আৰু সেইটো কি পি বাই কিউ আকাৰৰ বা ডেফিনিচনটো মই নেলেখো কৈ দিছোঁ পি বাই কিউ আকাৰৰ যিমানবোৰ সংখ্যা আছে সেই সংখ্যাবোৰক পৰিমেয় সংখ্যা বুলি কোৱা হয় মই আকৌ কৈ দিছোঁ P by Q আকাৰৰ যিমানবোৰ সংখ্যা আছে সেই সংখ্যাবোৰক কি বুলি কোৱা হয় পৰিমেয় সংখ্যা বুলি কোৱা হয় কিন্তু এটা কথা মন কৰিব ইয়াত Q কেতিয়াও শূন্যৰ সমান নহয় হ'ব P by Q আকাৰৰ যিমানবোৰ সংখ্যা আছে সেই গোটেই সংখ্যাবোৰক কি বুলি কোৱা হয় পৰিমেয় সংখ্যা আৰু যত Q is not equal to 0 অৰ্থাৎ যিটো তলত টার্ম আছে Q সেইটো কেতিয়াও কি নহয় 0 নহয় হ'ব তো এতিয়া পরিমেয় সংখ্যা তেতিয়া হলে কোনবোৰ হ'ব আমি যিমানবোৰ সংখ্যা পালো 1 2 3 minus 1 minus 2 0 4 1 by 5 1 by 10 1 by 10 5 by 1 ঠিক একেদৰে 5 by 0 0 by 5 এই সংখ্যাবোৰ হৈছে কি পৰিমেয় সংখ্যা কিন্তু মই ইয়া দুটা সংখ্যা লিখিলো এটা লিখিলো 5 by 0 আৰু আনটো লিখিলো 0 by 5 মই অকমান আগত কৈছিলো p by q আকাৰৰ যিমানখিনি সংখ্যা আছে সেই সংখ্যাখিনি কি বুলি কোৱা হয় পৰিমেয় সংখ্যা বুলি কোৱা হয় কিন্তু যত q is not equal to 0 ইয়াত আপুনি দেখা পালে যে তলত q ৰ ভ্যালুটো কি হৈছে 0 ৰ লগত ইকুৱেল হৈছে গতিকে এই সংখ্যাটো কেতিয়াও পরিমেয় হ'ব নোৱাৰে বাট 0 বাই 5 টো কি হ'ব পাৰে পরিমেয় হ'ব পাৰে হ'ব আৰু এই 1 2 3 minus 1 minus 2 0 4 1 বাই 5 1 বাই 10 এইখিনি পরিমেয় কেনেদৰে হ'ল এইখিনিটো আপোনালোকে দেখিছে 1 বাই 5 1 বাই 10 সেই গোটেই সংখ্যাখিনি p বাই q আকাৰত আছে কিন্তু এই সংখ্যাগিটা p by q আকাৰত নাই কিন্তু আমি এটা কথা জানো যেতিয়া আমি 1 টো লিখো 1 ৰ তলত সদায় কি থাকে 1 এটা থাকে
এটা কি হৈ গ'ল এটা p / q হৈ গ'ল ঠিক একে দৰে দুই ক্ষেত্ৰত যদি আমি চাও তলত 1 এটা থাকে অৰ্থাৎ এটো মানে কি p / q আকাৰৰ সংখ্যা বুজি পালে গটিকে এই গুটেই সংখ্যাবোৰক কি বুলি কোৱা হয় পৰিমেয় সংখ্যা বুলি কোৱা হয় এতিয়া আমি নেক্সট চাম অপৰিমেয় সংখ্যা কোনবোৰ পরিমেয় সংখ্যার আৰু এটা উদাহরণ চাব সাপোজ আপোনাক এটা সংখ্যা দিয়া আছে 1.444 এনেদৰে গৈ আছে এই সংখ্যাটো পরিমেয় হয় নে নহয় আপোনাক খুদিলে এই সংখ্যাটো পরিমেয় হয় নহয় বাৰু এই সংখ্যাটো পরিমেয় কিয় হয় যদি আপুনি আপোনাক এটা সংখ্যা দিলে ডেসিমেল নাম্বার এটা দিলে এনেকুৱা নাম্বার এটা দিলে সাপোজ সেই সংখ্যাটো পরিমেয় হয় নে নহয় সেইটো সাবৰ কাৰণে আমি কি কৰিব এই সংখ্যাকিটা লক্ষ্য কৰিব ডেসিমেলৰ পিছত অৰ্থাৎ পইণ্টৰ পাছত যিমান কিটা সংখ্যা থাকে সেই কিটা লক্ষ্য কৰিব যদি সেই সংখ্যাকিটা বারে বারে ৰিপিটেশন হৈছে তেতিয়া আপুনি গম পাব সেই সংখ্যাটো কি হয় পরিমেয় হয় যদি ৰিপিটেশন নহয় তেতিয়া ডাইৰেক্ট গম পাব সেই সংখ্যাটো কি নহয় অপরিমেয় হয় অর্থাৎ পরিমেয় নহয় ইয়াত সারি বারে বারে রিপিট হয়েছে সারি বারে বারে রিপিট হয়েছে গতি এই সংখ্যাটা কি হব এই সংখ্যাটো পরিমেয় হব কিন্তু ই অপরিমেয় নহয় গম পালে এতিয়া এটা নেক্সট আমি চাও অপরিমেয় সংখ্যা কোনবোৰ অপরিমেয় সংখ্যা কোনবোৰ অপরিমেয় সংখ্যা অপরিমেয় সংখ্যা অর্থাৎ ইংলিশত কি বলে কোয়া হয় ইরেশনাল নাম্বার ইরেশনাল নাম্বার কোনবোৰ সংখ্যা এতিয়া অপরিমেয় সংখ্যা ডাইরেক্ট আপুনি কব পাৰে ইয়াৰ আগত আমি কি পাইছিলোঁ যিবোৰ সংখ্যাক আমি p / q আকাৰত লিখিব পাৰো সেই সংখ্যাবোৰে কি আছিলে পরিমেয় সংখ্যা আছিলে গতিকে ইয়াত উলটাটো হ'ব p / q আকাৰত যিবোৰ সংখ্যাক আমি লিখিব নোৱাৰো সেই সংখ্যাবোৰে কি হ'ব অপৰিমেয় সংখ্যা অৰ্থাৎ ইৰেশনাল নাম্বাৰ যিবোৰ সংখ্যাক আমি p / q আকাৰত লিখিব নোৱাৰো সেই সংখ্যাবোৰে কি হ'ব তেতিয়া হলে ইৰেশনাল নাম্বাৰ হ'ব এতিয়া সাপোজ আপোনাক দুটা সংখ্যা দিয়া আছে এটা দিয়া আছে √2 এটা দিয়া আছে √3 আৰু এটা দিয়া আছে √4 এটা কথাটো হ'ল এই সংখ্যাকিটাৰ কোনকিটা পৰিমেয় কোনকিটা অপৰিমেয় সেইটো উলিয়াবৰ কাৰণে আমি কি কৰিম বা অপৰিমেয় সংখ্যা আমি কেনেদৰে বাছিম মই অকণমান আগত কৈছিলোঁ দশমিকৰ পিছত অৰ্থাৎ 1.444 লৈছিলোঁ এই সংখ্যাটো পৰিমেয় আছিলে নে অপৰিমেয় আছিলে এই সংখ্যাটো পৰিমেয় আছিলে কিয় পৰিমেয় আছিলে বিকজ পইণ্টৰ পাছত যিমানকেইটা সংখ্যা আছিলে সেই সংখ্যাখিনি ৰিপিটেশ্যন হৈছিলে কিন্তু যদি আমি √2ৰ ভেলু চাওঁ √3ৰ ভেলু চাওঁ আৰু √4ৰ ভেলু চাওঁ √4ৰ ভেলু কিমান আমি জানো 2 গতিকে 2টো পৰিমেয় নে অপৰিমেয় দুইটো পরিমেয় সংখ্যা গতিকে আমি গম পালো √4টো কি হয় পরিমেয় সংখ্যা এতিয়া আহিল কথাটো √2 এণ্ড √3 কোন √2 এণ্ড √3 অপরিমেয় নেকি সেইটো আমি কেনেদৰে গম পাম সেইটো সাবৰ কাৰণে আমি কি কৰিম √2ৰ ভেলু কিমান √3ৰ ভেলু কিমান সেইটো আমি সাব লাগিব √2ৰ ভেলু কিমান 1.4142 এনেদৰে গৈ থাকে ঠিক একেদৰে √3ৰ ভেলু 1.723 এনেদৰে গৈ থাকে ইয়াত আপুনি এটা কথা লক্ষ্য কৰক এই ডেসিমেলৰ পিছত যিমানখিনি সংখ্যা আছে ইয়াতো ডেসিমেলৰ পিছত যিমানখিনি সংখ্যা আছে সেই সংখ্যাখিনিৰ কি হোৱা নাই ৰিপিটেশ্যন হোৱা নাই ইয়াতো ৰিপিটেশ্যন হোৱা নাই কিন্তু এই সংখ্যাটো চাওক দশমিকৰ পিছত সংখ্যাখিনি কি হৈছিলে ৰিপিটেশ্যন হৈছিলে যাৰ কাৰণে এই সংখ্যাটো কি আছিলে পৰিমেয় আছিলে কিন্তু এইকেইটা সংখ্যাৰ ৰিপিটেশ্যন হৈছে জানো √2ৰ যিটো ভেলু পাইছোঁ √3ৰ যিটো ভেলু পাইছোঁ এই ভেলুখিনি ৰিপিটেশ্যন হৈছে জানো নাই হোৱা গতিকে √2 এণ্ড √3 এই সংখ্যাকেইটা কি হ'ব তেতিয়াহ'লে অপৰিমেয় সংখ্যা গম পালোঁ আমাৰ আমি অপৰিমেয় সংখ্যাবোৰ কেনেদৰে উলিয়াব পাৰি বা পৰিমেয় সংখ্যাবোৰ আমি কেনেদৰে ধৰিব পাৰোঁ ঠিক একেদৰে আপোনাক প্ৰায় সোধে এক্সামবোৰত প্ৰায় সোধে প্ৰায় পৰিমেয় নে অপৰিমেয় প্ৰায় পৰিমেয় নে অপৰিমেয় এই কথাটো সোধে যদি আপুনি নৰ্মেলি চাই প্ৰায়ৰ ভেলুটো কিমান 7/22 বা 22/7 আমি সকলোৱে জানো প্ৰায়ৰ ভেলু কিমান 22/7 বা 7/22 যদি আমি এইটো চাওঁ এইটো এটা p / q আকাৰৰ সংখ্যা এই সংখ্যাটো প্ৰায়ৰ ভেলুটো এটা p / q আকাৰৰ সংখ্যা কিন্তু ই এই সংখ্যাটো পরিমেয় নে অপরিমেয় সেই কুয়েশনটো এক্সামত বারে প্রতি সোধে কিন্তু যদি আপুনি চাই পায় এটা অপরিমেয় সংখ্যা
পাই কেতিয়াও পরিমেয় নহয় কিয় পরিমেয় নহয় কারণ মই অকমান আগতে কৈছিলোঁ যিবোৰ সংখ্যা রিপিটেশন হয় সেই সংখ্যাবোৰ কি বুলি কোৱা হয় পরিমেয় সংখ্যা কিন্তু পাই যেটো ভ্যালু আছে সেই ভ্যালুটো যদি আপুনি চাই ইয়াৰ রিপিটেশন কি হয় ইহঁতৰ রিপিটেশন নহয় কি আছিলে ইয়াৰ ভ্যালুটো 3.14285 এনেদৰে গৈ থাকে এটা দীঘলীয়া ভ্যালু পোৱা যায় কিমান পালো 7 ভাগৰ 22ৰ ভ্যালুটো 3.14285 এনেদৰে গৈ থাকে যদি আপুনি এই সংখ্যা গিতা ডেসিমেলৰ পিছৰ অৰ্থাৎ পইণ্টৰ পাছৰ সংখ্যা গিতা যদি লক্ষ্য কৰে তেতিয়া আপুনি দেখা পাব এই সংখ্যাখিনিৰ কি হোৱা নাই রিপিটেশন হোৱা নাই গতিকে কি গম পালে ইয়াৰ পৰা পাই এটা অপৰিমেয় সংখ্যা পাই পৰিমেয় নহয় আপোনাৰ এক্সামত প্ৰায় সুধে পাই পৰিমেয় নে অপৰিমেয় গতিকে আমি কি গম পালো পাই এটা অপৰিমেয় সংখ্যা নেক্সট আমি চাম বাস্তৱ সংখ্যা কাক কয় বাস্তৱ সংখ্যা কাক কয় বা ৰিয়েল নাম্বাৰ কাক কয় কোনখিনি সংখ্যাক আমি বাস্তৱ সংখ্যা বুলি কওঁ বাস্তৱ সংখ্যা বাস্তৱ সংখ্যা বা ইংলিছত কি বুলি কোৱা হয় ৰিয়েল নাম্বাৰ আপোনাক যদি সুধে বাস্তৱ সংখ্যা কাক কয় বা বাস্তৱ সংখ্যা কি তেতিয়া আপুনি ডাইৰেক্ট ক'ব পৰিমেয় অৰ্থাৎ পৰিমেয়টো ইংলিছত কি বুলি কোৱা হয় ৰেচনেল নাম্বাৰ মই শ্বৰ্ট কৈ লিখিছোঁ ৰেচনেল নাম্বাৰ প্লাছ ইৰেচনেল নাম্বাৰ অৰ্থাৎ অপৰিমেয় সংখ্যা পৰিমেয় প্লাছ অপৰিমেয় পৰিমেয় প্লাছ অপৰিমেয় অৰ্থাৎ পৰিমেয় আৰু অপৰিমেয় সংখ্যাখিনি লগ হৈ যিখিনি সংখ্যা আমি পাওঁ ডে টু ডে লাইফত ব্যৱহাৰ কৰিবৰ কাৰণে পৰিমেয় আৰু অপৰিমেয় সংখ্যাখিনি লগ কৰাই আমি যিবোৰ সংখ্যা পাওঁ সেই সংখ্যাবোৰকে কি বুলি কোৱা হয় বাস্তৱ সংখ্যা বুলি কোৱা হয় আমি পাইছিলোঁ অকণমান আগত পৰিমেয় সংখ্যা কোনখিনি আছিলে অপৰিমেয় সংখ্যা কোনখিনি আছিলে আৰু সেই গোটেইখিনি সংখ্যাক যদি আমি একেলগ কৰি দিওঁ তেতিয়া সেই সংখ্যাখিনি কি বুলি কোৱা হয় বাস্তৱ সংখ্যা বা ৰিয়েল নাম্বাৰ বুলি কোৱা হয় এতিয়া আমি গম পালোঁ সংখ্যা প্ৰণালীৰ গোটেই চেপ্টাৰটোত কোনখিনি সংখ্যা কি সংখ্যা বুলি কোৱা হয় প্ৰত্যেকটো ভাগৰ বিষয়ে আমি ডিটেইলছত পঢ়িলোঁ কোনখিনি ইম্পৰ্টেণ্ট সেই বিষয়েও আমি জানিলোঁ এতিয়া মই আৰু এটা কথা ইয়াৰ লগতে সংযোগ কৰিব বিচাৰিছোঁ এটা বস্তু প্ৰায় সুধে পূৰ্বপদ আৰু উত্তৰ পদ পূৰ্বপদ আৰু উত্তৰ পদ কোনবোৰ হয় ছাপোজ আপোনাক সুধিলে স্বাভাৱিক সংখ্যাসমূহৰ ক্ষেত্ৰত দুইৰ উত্তৰ পদ কিমান আৰু দুইৰ পূৰ্বপদ কিমান পূৰ্ব মানে আগৰটো আৰু উত্তৰ মানে দুইৰ পিছত আমি যিটো পাম আগত কি পাইছিলোঁ দুইৰ আগত ওৱান পাছত কি পাম আমি থ্ৰী হ'ল অৰ্থাৎ দুইৰ লগত ওৱান প্লাছ কৰিলে আমি কি পাম উত্তৰ পদ পাম আৰু দুইৰ পৰা যদি আমি ওৱান মাইনাছ ওৱান কৰোঁ কি পাম পূৰ্বপদ অৰ্থাৎ দুইৰ পূৰ্বপদ কিমান হ'ব তেতিয়াহ'লে ওৱান আৰু দুইৰ উত্তৰ পদ কিমান হ'ব থ্ৰী ঠিক একেদৰে আপোনাক যদি সুধিলে ছেভেনৰ ক্ষেত্ৰত ছেভেনৰ উত্তৰ পদ কিমান হ'ব ছেভেনৰ লগত আমি ওৱান প্লাছ কৰিলে যিটো সংখ্যা পাম সেইটো হ'ব কি উত্তৰ পদ অৰ্থাৎ এইটো কিমান হ'ব এইট ঠিক একেদৰে যদি আপোনাক সুধে ছেভেনৰ পূৰ্বৰ পদ কিমান তো ছেভেনৰ পৰা মাইনাছ ওৱান কৰি দিলে মাইনাছ ওৱান কৰক কিমান পাব আপুনি ছয় অৰ্থাৎ ছয় হৈছে ছেভেনৰ পূৰ্বপদ আৰু এইট হৈছে ছেভেনৰ উত্তৰ পদ ঠিক একেদৰে আপোনাক সুধিব পাৰে স্বাভাৱিক সংখ্যাৰ ক্ষেত্ৰত একৰ উত্তৰ পদ কিমান স্বাভাৱিক সংখ্যা ক'ৰ পৰা আৰম্ভ হৈছিলে মই এইখিনিতে লিখি দিছোঁ স্বাভাৱিক সংখ্যা ক'ৰ পৰা আৰম্ভ হৈছিলে একৰ পৰা যদি আপোনাক সুধে স্বাভাৱিক সংখ্যা একৰ পূৰ্বপদ কিমান ইয়াৰ পূৰ্বপদ আছে জানো যদি ওৱানৰ পৰা ওৱান মাইনাছ কৰোঁ তো পূৰ্বপদ আছে জানো নাই গতিকে স্বাভাৱিক সংখ্যাৰ ক্ষেত্ৰত কোনো অৰ্থাৎ একেবাৰে সৰু স্বাভাৱিক সংখ্যাটোৰ ক্ষেত্ৰত কোনো পূৰ্বপদ নাথাকে যদি আপোনাক কয় পূৰ্ণ সংখ্যাৰ ক্ষেত্ৰত একৰ পূৰ্বপদ কিমান যদি আপোনাক সোধে কি পূৰ্ণ সংখ্যাৰ ক্ষেত্ৰত একৰ পূৰ্বপদ কিমান
পূর্ণ সংখ্যার ক্ষেত্রে পাইছো আমি, কারণ ওয়ানর আগত কি আছিল, শূন্য আছিল, অর্থাৎ ওয়ানের পর যদি আমি ওয়ান মাইনাস করে দিও কি পাম, জিরো পাম। গতি পূর্ণ সংখ্যার ক্ষেত্রে জিরো হব, যদি স্বাভাবিক সংখ্যার ক্ষেত্রে সোধে স্বাভাবিক সংখ্যার ক্ষেত্রে একর কি না থাকে, পূর্বপদ না থাকে। গতি আজির ক্লাসটো ইমানেই আসে, সম্পূর্ণ ক্লাসট সংখ্যা প্রণালীর এ টু জেড কনসেপ্ট আমি শিকিলো, সংখ্যা প্রণালীর বিভিন্ন ধরনের ভাগবর শিকিলো, আর তার রিলেটেড যিমানখিনি ইম্পর্টেন্ট বিষয়বস্তু আসে গোটেইখিনি শিকিলো। তো নেক্সট ক্লাসত আমি সংখ্যা প্রণালীর রিলেটেড যিমানখিনি প্রবলেম আছে সেইখিনি আপনাদের কারণে লৈ আহিম। গতিকে আজির ক্লাসটো ইমানেই আসে, ধন্যবাদ।